নমস্কার জানাইছো আৰু প্ৰথমতে আমাৰ ভাৰতৰ 75তম গণতন্ত্ৰ দিৱসৰ সকলোলৈকে বহুত শুভেচ্ছা জনালো আৰু স্বাগতম জনাইছো মোৰ এক সংগীতৰ অনুষ্ঠানৰ বিশেষ ব্লগিং ভিডিঅলৈ। মোৰ পত্নী নবনীতা আৰু মই দুয়ো আজি মোৰ অনুষ্ঠানলৈ বুলি ওলালো। দক্ষিণ কামৰূপৰ ৰামপুৰ অঞ্চলত দৰাবিল ফেষ্টিভেল এক মহোৎসৱ, তাত বিভিন্ন সংগীত শিল্পীক নিমন্ত্ৰণী জনাইছে সংগীত পৰিৱেশনৰ বাবে, মোকো নিমন্ত্ৰণী জনাইছে। গতিকে এতিয়া আমি তালৈ গৈ আছো, মই ক'ত কেনেকৈ কি কি গীত গাম গোটেইবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। সো লেটছ গেট ইনটু দিছ ভিডিঅ'। আমি আহি পালোঁ দৰাবিল আৰু ইয়াতে দেখিবলৈ পালোঁ ইতিমধ্যেই বহু লোকৰ সমাৰোহ ঘটিছে আৰু বহু দৰ্শকবৃন্দই সংগীতৰ অনুষ্ঠান উপভোগ কৰি আছিলেই। আৰু যিহেতুকে ময়ো তাত গৈ উপস্থিত হ'লোঁগৈ, মোৰো সংগীতৰ অনুষ্ঠানৰ সময় প্ৰায় কাষ চাপিলেহি আৰু সেইবাবে মই সাজু হ'লোঁ কেইটিমান গীত লৈ ৰাইজৰ ওচৰত পৰিৱেশন কৰিম বুলি। নমস্কাৰ জনাইছোঁ সমূহ দৰ্শক মণ্ডলী তথা উপস্থিত ৰাইজ। আজিৰ এই সুন্দৰ দৰাবিল ফেষ্টিভেলখন আজি সুন্দৰকৈ আপোনালোকে সজাইছে আৰু মোৰ লগতে আমাৰ সংগীতবিদক সংগীত পৰিৱেশনৰ কাৰণে মাতিছে। মহোৎসৱখনৰ কাৰ্যসূচী কেৱল দিনৰ ভিতৰতেই, সেয়েহে তাত কোনো লাইটিঙৰ ব্যৱস্থা বিশেষ কৰা হোৱা নাছিল। যদিও দিনটোৰ অন্তিম কাৰ্যসূচীত মই মোৰ সংগীতৰ অনুষ্ঠান ভালদৰে উপস্থাপন কৰিম বুলি মাইক্ৰফোন দি লৈ মঞ্চত থিয় দিলোঁ। আৰু এনেদৰেই মই কেইটিমান গীত গাই ৰাইজৰ লগত ফূৰ্তি কৰিলোঁ। গোটেইবোৰ ভিডিঅ' লোৱাৰ সম্ভৱ নহ'ল, যদিও মই মোৰ গীত পৰিৱেশন কৰি থকা কেইটিমান ভিডিঅ' সংগ্ৰহ কৰি আপোনালোকৰ আগত আগবঢ়াবলৈ চেষ্টা কৰিম। গতিকে তাৰ বাবে মোৰ এই চেনেলটি আৰু মোৰ ইনষ্টাগ্ৰাম ফেচবুক একাউণ্টত ফ'ল' কৰিবলৈ নাপাহৰিব। থেংক ইউ চ' মাছ, লাভ ইউ অল। শেষত ষ্টে হেল্ডি, ষ্টে হেপী, টেক কেয়াৰ, চি ইউ এগেইন।